Tell me what's wrong and why you never said you felt that way. Guess you're trying to stay strong and fake a smile. Hello everyone, aji hoise 27 tarikh aro itia kam hoise meguri keta gad ho bahut din poli keta mane dhuai nai dango keta ba dhuai thaku aji hoise o egeta dhuau boli aro ৰাতি পুৱাতে খালো এতিয়া ৰাতিপুৱা ব্ৰেকফাষ্ট কৰিব লৈছোঁ ব্ৰেকফাষ্টত লৈছোঁ ৰুটি তিনিটা অলপ অলপ তেল দি লৈছোঁ এনেকৈ খাই ভাল পাওঁ লগতে মই ৰৈ যোৱা প্ৰসাদৰ ঘুগুনি বনাইছিলে মায়ে মা একদম এক্সপাৰ্ট হয় ৰৈ যোৱা প্ৰসাদৰ ঘুগুনি বনোৱাত মই বইল কৰি খাওঁ নহ'লে আমি ভাজি খাওঁ নহ'লে এনেকৈ ঘুগুনি বনাই খাই দিওঁ এনেই যোৱাতকৈ কেঁচাকৈ খাবলৈ মন নাযায় অকণমান গাৰ্নিছ কৰিছোঁ কেঁচা জলকীয়া পিঁয়াজ আৰু ওচৰতে থকা ধনিয়া পাত এখিলা দি ধুনীয়াকৈ সজাই লৈছোঁ ৰাতিপুৱাৰ ব্ৰেকফাষ্টটো এতিয়া পেট পূজাটো কৰি লওঁ আৰু পুনৰবাৰ আপোনাৰ সকলোকে স্বাগতম জনাইছোঁ গীতিকাছ কালাৰফুল লাইভ অন্য এটা কালাৰফুল ভিডিঅ'লৈ আৰু আশা কৰিছোঁ আজিৰ ব্লগটো শেষলৈকে চাব আৰু লাইক কমেণ্ট শ্বেয়াৰ কৰিব আৰু নতুনকৈ যদি কোনোবা আহিছে ছাবস্ক্ৰাইব কৰি ল'ব চেনেলটো আৰু এতিয়া ব্লগ দেৰি নকৰি জলদি জলদি এইকেইটা গাটো ধুৱাই লওঁগৈ আৰু কাম আছে দেখুৱাই থাকিম ব্লগটো কণ্টিনিউ হৈ থাকিব মোৰ লগত নিমনি আচ্ছা নিমনি গা ধুম বল চল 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 গা ধুম গা ধুম গা ধুম চল হা পানী আনিলা নে ক'ত গা ধুম গা জলদি পানী আহি গ'ল দৰ এইটো এইটো পানী আছে নহয় ৰেডি আহ চল চল চেম্পু চেম্পু আনিলা নে চল চেম্পু নানিলা দাদা আহিছ নিজে নিজে গা ধুবলৈ আহ ইয়াৰ ওপৰত উঠ সেই পানী চিটিকনি পৰিলে যে লম আহ আঁচুৰিলে আঁচুৰিব বেজি এই বেয়া নেকি মোজা কি আহ চিনিমুনি নালাগে এটাক ধোৱা লোৱা এতিয়া তোক ধোৱা এতিয়া এটাক ধুৱাই ল'লোঁ এতিয়া আনটোক ধুৱাব লৈছোঁ কিন্তু ভিডিঅ' কৰা নহ'ল ৰিস্কটো নললোঁ কাৰণ আঁচুৰি দিব লাগিলে হ'ল আৰু বেজি লাগিব লাগিব ন পাঁচটা এই ভিডিঅ'টো নকৰিলোঁ একেবাৰে ধোৱাৰ পিছতে দেখুৱাইছোঁ কাটিলি পুৰা চেলেকাত ব্যস্ত হৈ আছে বেগটো কামত দিলা চাগে পাই চাওঁ নাকটো চাওঁ চফা হ'ল নাই এইফালে চাওঁ শুকুৱাই লওঁ দেই আৰু এতিয়া আহিছে ঘৰলৈ আলহী মই এতিয়া তৎক্ষণাত চাহ দিব লাগে আৰু তৎক্ষণাত চাহ দিবলৈ কি বনাওঁ ভাবিছোঁ যিহেতু এতিয়া অলপ অলপ মানে মাঘৰ বিহু হৈ গ'ল বিহুৰ বস্তু একোৱেই নাই ভাবিছোঁ কি বনাই দিওঁ এটা একদম তৎক্ষণাত হোৱা চাহৰ জুতি এটা আপোনালোকৰ সৈতে মই খাই থাকোঁ কিন্তু আপোনালোকৰ সৈতে মানে শ্বেয়াৰ কৰা নাই ভাবিছোঁ আজি শ্বেয়াৰ কৰি দিওঁ চান্স যেতিয়া পাইছোঁৱে তেনে বলকচোন মই কি বনাব লৈছোঁ পটাপট আপোনালোকক দেখোঁ একদম কম সময়ৰ ভিতৰতে হৈ যায় এইফালে আপোনাৰ পানী উতলোঁ মানে সেইটো বস্তু হৈ যাব তেনে বলক দেখুৱা কি বস্তু মই বনাব লৈছোঁ মই বনাব লৈছোঁ ইডলি একদম সহজভাৱে এয়ালৈ চুজি হৈছে চেনি লাগিব গাখীৰ লাগিব গাখীৰ নাথাকিলে পানী ব্যৱহাৰো কৰিব পাৰে তাৰপিছত লাগিব এটা ঘি লাগিব আৰু লাগিব এইখিনি চেৰি হয় আপোনালোকৰ মনৰ ইচ্ছা চেৰি দিলেও থাকিলে দিব নাথাকিলে নাই তাৰপিছতে এটুকুৰা ডাব লৈছোঁ আৰু এয়া বেকিং পাউডাৰ অকণমান লাগিব আৰু এটা বস্তু লাগিব কাজু যদি আছে সেইটো দিব কাজু মোৰ লগত আছে বাৰু মই দেখুৱাম আপোনালোকক দিম এতিয়া মই প্ৰথমে চুজি এইখিনি উলিয়াই ল'ম ইয়াত এইটো বস্তু আপোনালোকে আটাইখিনি মানে ৰিমেডিয়ে আটাইখিনি বস্তু সানি মেলি থৈ দিব পাৰিব যদি আলহী আহে পটককৈ বনাই দিব পাৰিব যদি আপোনালোকে এইখিনি সানা ৰেডি থাকে বহুতেই সুবিধা হয় তেতিয়া আৰু এতিয়া মই দিম বেকিং পাউডাৰ অকণমান যদি নতুন হয় বেকিং পাউডাৰটো একদম কম দিব এয়া কমকৈ দিছোঁ বেকিং পাউডাৰ এইটো গলাই দিব পাৰিলে ভাল এতিয়া মই ওচৰত সময়ো কম নহ'লে এনেকৈ চামুচে লৈ ডাইৰেক্ট আপোনালোকে মোৰ নিচিনা আইডিয়াটো কৰিব পাৰে এনেকৈ গেছত বহাই দিব ই গলি যাব গলি গৈছে চামুচ ঘি সোৱাদ অনুসৰি চেনি ডাবডোখৰ মই ৰুকি লৈছোঁ
আসলে খরধরকে বানাইছো এখানে বস্তুখিনি মো উলিয়া লবলে অলমান অসুবিধা আছে এয়া কাজু কাটি দিছো হো হো কই এতিয়া মই গাখি দি এখিনি হানি লৈছো গাখি দিলে আসলে টেস্টি হয় কিন্তু পানি দিলে ইমান টেস্ট নহয় গাখি দিবলে পরাপক্ষে আপোনালোকে যিকোনো গাখি লিকুইড বা পাউডার গাখি আপোনালোকে দিব পারে গাখি দিলে টেস্টটো বেছি ভাল হয় এটা মই এখন হাতে বহুত দিগদার হৈ গৈছে এখানে মই এখিনি ধুনিয়া কৈ হানি লও তাৰপিছত আপোনালোকক দেখুৱাই আছো মই যোনটো বনাব লৈছো তাৰ বাবে এই ষ্টেণ্ডটো ল'ব লাগিব এই ষ্টেণ্ডটো কিনিব পাৰে 400-500 ভিতৰতে পোৱা যায় আৰু কিছুমানে সামগ্ৰীখিনি গম পাইছে আৰু এই ষ্টেণ্ডটো দেখিও গম পাইছে কি বনাব লৈছো হয় মই বনাব লৈছো ইডলি আৰু এনেকৈ চামুচখন মই গেছত দি ঘিখিনি গৰম কৰি ল'লোঁ এইটোৱে আছে শ্বৰ্ট আইডিয়া আপোনালোকৰ সৈতেও শ্বেয়াৰ কৰিলোঁ আৰু এনেকৈ ঘি লগাই ল'লে মানে ইডলিটো ধুনীয়াকৈ ওলাই আহে কৰটো লাগি নধৰে মানে ভালকৈ ধুনীয়াকৈ ওলাই আহে শ্বেপটো আৰু এতিয়া এচামুচ এচামুচে দিম কাৰণ ইয়াত মই বেকিং দিছিলোঁ বেকিং পাউডাৰ দিয়া হৈছিলে ফুলি আহিব সেয়েহে এচামুচ দিছোঁ আৰু এনে গোটেইকেইটা এনেকৈ ফুল কৰি ল'ম এচামুচতকৈ অলপ অলপ অকণমান বঢ়াই দিছোঁ বেছি নিদিব বেছি দিলেও ফুলি আহিব যে আৰু এইটো এটা ধুনীয়া মিঠা ইডলি চাউথৰ টেঙা মিঠা ইডলি নহয় আৰু ওপৰত অকণমান চেৰি দি গাৰ্নিছ কৰি দিছোঁ দেখিবলৈ ধুনীয়া লাগিব গোটা চেৰিও দিব পাৰে কাটি এইখিনি মোৰ কিনা আছিলে এনেকৈ দিছোঁ আৰু নেক্সট এতিয়া প্লেটটো আকৌ মই বহাম একেধৰণে আপোনালোকে চাই থাকিব আৰু খুব কম সময়ৰ ভিতৰতে হয় আপোনালোকেও বনাই খাব পাৰিব খুব এটা ভাল মানে চাউলৰ গুড়িটোতো বহুত হেলদি হয় মই এতিয়া চুজি দি কৈছোঁ চুজি দি কৰিলেও খাবলৈ ভালেই হয় কিন্তু চাউলৰ গুড়িটো আপোনালোকে বেছি মিহিকৈ নুখুন্দিব অলপ চুজিৰ নিচিনা কৰি ৰাখিব এতিয়া মই চচপেনটোতে দিম পানী গৰম কৰি থৈছিলোঁ এটা আঙুলিৰ এপাপমানৰ পানী দিছোঁ আৰু তলৰ প্লেটটোত মই দিয়া নাই কাৰণ তলৰ প্লেটটোত কেতিয়াবা ভাপ লাগি বহুত পেটপেটীয়া হৈ যায় পিঠাটো সেইকাৰণে দিয়া নাই তলৰটোত ভাত ৰান্ধিছিলোঁ সেইকাৰণে অকণমান লেতেৰা হৈ আছে আৰু বেছি সময় নালাগে 5 মিনিট খুব বেছি হৈয়ে যায় এয়া হৈ গ'ল যিহেতু ভাপত দিয়া এয়া ইডলি উঠি আহিলে আৰু অকণমান 5-10 ছেকেণ্ডমান ৰোৱাৰ পিছতে এনেকৈ কটাৰী এখনে আপোনালোকে উলিয়াই নিব ধুনীয়াকৈ ওলাই আহিব চাব আপোনালোকে একদম গৰমে গৰমে পৰিৱেশন কৰক বিৰাটেই ভাল লাগে আৰু এইটো আপোনাৰ আলহীও খুচ আপুনিও খুচ হৈ যাব এইটো বস্তু বনাই দিলে মানে ঘৰতে যদি আপোনালোকে এইখিনি থাকে ঘৰতে থাকে আৰু এতিয়া মোৰ চাহৰ থালিখন ৰেডিয়ে হৈ গ'ল ইয়াম্মি ইডলিৰ সৈতে আপোনালোকেও ট্ৰাই কৰিব মোৰ কিন্তু আলহী খাই বিৰাট ভাল পালে দেই আপোনালোকেও এবাৰ ট্ৰাই কৰিব কিন্তু হৈ আছে আৰু আজি সন্ধিয়া সাজটোত কি কি ৰান্ধিলোঁ আপোনালোকক দেখুৱাব ব'লক ঘৰৰ একদম বকলি এটা ডাঙৰ হ'ল তাৰ সেইটোৱে ৰান্ধিলোঁ আপোনালোকক দেখুৱাম আজি সন্ধিয়া খানাটো কি কি আছে আজি ৰান্ধিলোঁ একদম এয়া মাছৰ পেটু ভাত দি কোনে কোনে খাই ভাল পায় জনাব তাৰপিছত আছে ইয়াত মাছ মটৰ আলু মাছ মটৰ আৰু বিলাহী দিয়া জোল টিপটপ গৰম গৰম হট গেছত ভৰাই ৰাখিছোঁ তাৰপিছত আছে ইয়াত আছে একদম ঘৰুৱা বকলি মই ৰোৱা বকলিৰ আজি চব্জি ৰান্ধিলোঁ বকলি আছে উৰহী দুচিয়া দিছিলোঁ আৰু আলু এয়া টিপটপ আৰু কেঁচাকৈ বকলি এডোখৰ আছে দেই এটুকুৰা ফটো মাৰি ৰাখিবলৈ পাহৰিলোঁ এবাৰ প্ৰথম কৰিছিলোঁ মই বকলি এইটুকুৰা ৰাখি থ'লেও বেছি হৈ যাব বুলি মই ৰোৱা বকলিৰে আজি সন্ধিয়া সাজটো খাব লৈছোঁ আজি ৰাতিৰ সাজটো ভাল লাগে ন নিজে কিবা এটা কৰিলে মানে ভাল লাগে নিজে কিবা এটা কৰাৰ পিছত যদি এনেকুৱা ভাল ফল পাওঁ তেতিয়া ভাল লাগে আৰু আজি মই ৰোৱা বকলিৰে সন্ধিয়া সাজটো খাইছোঁ মাছ এয়া ভাত আছে দালি আছে খাম আৰু এতিয়া টাইম হৈ গৈছে খাবলৈ আৰু আজিৰ ভিডিঅ'টো ইমানতে সামৰণি মাৰিছোঁ বহুত ব্যস্ত এইকেইদিন আৰু দিনবোৰ কেনেকৈ গৈছে ক'বই পৰা নাই ছুটিয়ে হৈছেনে দিনটোহে মোৰেই কাম বেছি হৈছেনে ময়ে মানে সময় মিলাব নোৱাৰিছোঁ সেইটো ক'বই পৰা নাই কি হৈছে বহুত বহুত সময় মানে মোৰ শ্বৰ্ট হৈ গৈছে কি হৈছে নাজানো আৰু মই এতিয়া ভাত খাম আৰু আজিৰ ভিডিঅ'টো ইমানতে সামৰণি মাৰি দিছোঁ অহাকালি বা ঘৰলৈ যাব লাগিব বহুত দিন যোৱা নাই বা ঘৰলৈ এইকেইদিন চাগে মই ভালকৈ ভিডিঅ' চিডিঅ' দিবই নোৱাৰিম বা চাব নোৱাৰিম কাৰণ মোবাইলটো হাতত পাওঁ নে নাপাওঁ ঠিকনা নাই পৰাপক্ষত ভিডিঅ' দিবলৈ চেষ্টা কৰিম আৰু ইউটিউবৰ লগত কানেক্ট হৈ থাকিবলৈ চেষ্টা কৰিম চাওক কি কৰিব পাৰোঁ
আৰু আপোনালোকো সাপোর্ট কৰি যাব আপোনালোকে মই ভিডিও নাচালেও চাই দিম মই এখানে বহুত ভাল লাগে মই সময় মিলাই মই চাও আৰু ভিডিও বহুত তৰে থাকি যায় কেতিয়াবা তথাপি মই নাই চোৱা বুলি যে আপোনালোকে নচোৱাকে নাথাকে মই সেইটো বহুত ভাল লাগে মই তেতিয়া মানে হাঁহি ওলাই যায় মনত ভাল লাগে তেতিয়া সকলোৱে যেতিয়া এনেকৈ সাপোর্ট কৰে বহুত ভাল লাগে লাগিলে ইউটিউবত আৰু আগবাঢ়িব পাৰোঁ বা নোৱাৰোঁ সেইটো পিছৰ কথা কিন্তু সকলোৱে যে ইমান ধুনীয়া সাপোর্ট কৰে সেইটো বহুত ভাল লাগে ভিডিও এটা দিয়াৰ পিছত মানে আজি ব্লগটো ইমানতে সামৰণি মাৰিছোঁ আৰু টেষ্টি টেষ্টি গৰমে গৰমে খানাটো খাওঁ ঠাণ্ডা দিন যিহেতু দেৰি কৰিবই নোৱাৰি আৰু আহিছোঁ আজিলৈ গুড নাইট বাই বাই